গৌৰৱ গগৈ পাকিস্তানলৈ আই এছ আইৰ নিমন্ত্ৰণত গৈছিল পাকিস্তানত ট্ৰেইনিং লবলৈ গৈছিল গৌৰৱ গগৈ পাকিস্তান চৰকাৰৰ গৃহ বিভাগৰ চিঠি পোৱাৰ পিছতহে গৌৰৱ গগৈ পাকিস্তানলৈ গৈছিল দহ ছেপ্টেম্বৰত সংবাদমেল পাতি সকলো তথ্য দিম গৌৰৱ গগৈ পাকিস্তানলৈ যোৱা সন্দৰ্ভত বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈ হেনো পাকিস্তানলৈ আই এছ আই নিমন্ত্ৰণত গৈছিল আৰু তাৰ নথি পত্ৰ মুখ্যমন্ত্ৰীৰ লগত আছে বুলিও মন্তব্য কৰিছে গৌৰৱ গগৈ কোনো ফুৰিবলৈ যোৱা নাছিল পাকিস্তানলৈ পাকিস্তানত ট্ৰেইনিং ল'বলৈহে গৈছিল গৌৰৱ গগৈ পাকিস্তান চৰকাৰৰ গৃহ বিভাগৰ চিঠি পোৱাৰ পিছতহে গৌৰৱ গগৈ পাকিস্তানলৈ গৈছিল তেওঁ প্ৰত্যক্ষভাৱেই পাকিস্তানৰ চৰকাৰৰ আমন্ত্ৰণত তাতে গৈছে চৰকাৰে বৈদেশিক পৰিক্ৰমা বা সাংস্কৃতিক বিভাগৰ নহয় ডাইৰেক্ট পাকিস্তানৰ চৰকাৰৰ গৃহ বিভাগৰ আমন্ত্ৰণত গৈছে হেনো গৌৰৱ গগৈ এইটো কোনো ল'ৰা ধেমালি কৰা বিষয় নহয় এইটো বহু গুৰুত্বপূৰ্ণ কথা দহ ছেপ্টেম্বৰত আপোনালোকে দেখিব আৰু আপোনালোকো আচৰিত হৈ যাব দহ ছেপ্টেম্বৰত সংবাদমেল পাতি সকলো তথ্য দিম আমাৰ গাত বোকা ছটিয়াই লাভ নাই বিজেপিৰ কোনো নেতা যদি পাকিস্তানৰ গৃহ বিভাগৰ নিমন্ত্ৰণত পাকিস্তানলৈ গৈছে আজিয়েই তাক ধৰা হ'ব পাকিস্তানৰ লগত বিজেপিৰ কোনো কম্প্ৰমাইজ নাই গতিকে এইটো এটা বহুত চিৰিয়াছ অফেন্স ইলেকশ্যনৰ বাহিৰত নহ'লে মই ইলেকশ্যনৰ সন্মুখতো এই তথ্য দিব পাৰিলোঁ হয় কিন্তু মইতো ছেপ্টেম্বৰতেই দিম বুলি কৈছোঁ যাতে ইলেকশ্যনলৈকে মাজত ছমাহ থাকে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে তেওঁ জানে যে মোৰ জানে যে মোৰ হাতত প্ৰমাণ আছে মোক চুপতি কৰি থাকিব নাই বুলি সকীয়াই দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যে গৌৰৱ গগৈয়ে পাকিস্তানত আই এছ আইৰ আমন্ত্ৰণ নিমন্ত্ৰণত লৈছিল এতিয়ালৈকে মই ইমানটোলৈকে যোৱা নাছিল আজি মই প্ৰথমবাৰ কৈছো যে তেওঁ পাকিস্তানত আই এছ আই আমন্ত্ৰণত গৈছিলে তাৰ ডকুমেণ্টছ আমাৰ লগত আছে ফুৰিব যোৱা নহয় আজি মই এক ষ্টেপ ওপৰত গৈছো আৰু তাত তেওঁ ডেফিনেটলি ট্ৰেইনিং ল'ব গৈছিল কাৰণ আই এছ আই তেওঁ কিয় মাতিব পাকিস্তানৰ গৃহ বিভাগৰ চিঠি পোৱাৰ পিছতহে গৌৰৱ গগৈ তাত গৈছিলে আৰু গৃহ বিভাগত মানে কিভাগে মাতা ইউনিভাৰ্চিটিয়ে মাতা বেলেগ কথা তেওঁ প্ৰত্য়ক্ষে পাকিস্তান চৰকাৰৰ আমন্ত্ৰণত গৈছিল আৰু চৰকাৰৰ বৈদেশিক পৰিক্ৰমা বা সাংস্কৃতিক বিভাগ নহয় ডাইৰেক্টলি পাকিস্তান চৰকাৰৰ গৃহ বিভাগত আমন্ত্ৰণত গৈছিল গতিকে কিমান ডেনজাৰ বহুত অসমৰ সাংবাদিকে ভাবি আছে যে এইটো মুখ চুপতিৰ কথা হৈ আছে ইয়াত মুখ চুপতি একো হোৱা নাই কালি দেখিছো প্ৰাগ টিভি এন কে টিভি কিবা এন ৱাই টিভি তেওঁলোকেতো এটা ইছ্যু বনাই হিমন্ত বিশ্ব শৰ্মাই ক'লে গুচিয়ে গ'ল ইয়াত লৰা ধেমালিৰ কথাই নাই ইট ইজ এ ভেৰি চিৰিয়াছ মেটাৰ আৰু ইয়াৰ পিছত ডাঙৰ একচন হ'ব এইটোক লৈ লৰা ধেমালি মুখ চুপোটা চুপুটি কৰাৰ কোনো মিনিঙে নাই মই আজিও কৈছো যে দহ ছেপ্টেম্বৰত যেতিয়া আপোনালোকে দেখিব আপোনালোকো আচৰিত হৈ যাব আৰু ইট ইজ এ ভেৰি চিৰিয়াছ ইছ্যু আৰু মুখ্যমন্ত্ৰী আসনৰ পৰা চৌবিশ ঘণ্টাৰ মূৰে মূৰে মই যেতিয়া কৈ আছো যে ইয়াৰ স্পষ্ট প্ৰমাণ আমাৰ হাতত আছে গতিকে আপোনালোকে মুখ্যমন্ত্ৰী এজনক বিশ্বাসো কৰিব লাগিব আৰু আপোনালোকৰ যি মৰম প্ৰীতি আছে আপোনালোকে টেগ কৰিবৰ কাৰণেও সাজু হৈ থাকক ইট ইজ এ ভেৰি ভেৰি চিৰিয়াছ থিং আজি মই আকৌ এবাৰ কৈছো মোক কালি আৰু একো নুসুধিব পৰহি নুঠি নুসুদিব নুসুধিব মই দহ ছেপ্তেম্বৰৰ দিনাখন সাংবাদিক মেলত আপোনালোকক দেখুৱাম আৰু আমাৰ গাত বোকা ছটিয়াই লাভ নাই বিজেপিৰ পাকিস্তানৰ গৃহ বিভাগৰ নিমন্ত্ৰণত যদি পাকিস্তানত গৈছে আজিয়ে তাক ধৰা হয় পাকিস্তানৰ লগত বিজেপিৰ কোনো কম্প্ৰমাইজ নাই গতিকে এইটো এটা বহুত চিৰিয়াছ অফেঞ্চ ইলেকশ্যনৰ বাহিৰত নহ'লে মই ইলেকশ্যনৰ সন্মুখতো দিব পাৰিলোহেঁতেন এপ্ৰিলত ইলেকশ্যন অসমত গতিকে মই ক'ব পাৰিলোহেঁতেন যে মই জানুৱাৰীত দি দিম যাতে ই ৰাজনৈতিকভাৱে আমাক সহায় কৰিব পাৰে মইতো ছেপ্টেম্বৰতে দিম বুলি কৈছোঁ যাতে ইলেকশ্যনলৈকে তাৰ পিছতো ছমাহ থাকে আৰু মই আজি ডিৰেক্টলি কৈছোঁ যে ইট ইজ এ ক্ল'জলি ৱৰ্কিং হি ৱাজ ক্ল'জলি উইথ দ্য পাকিস্তান এষ্টাব্লিছমেণ্ট ভাগৃহ বিভাগৰ নিমন্ত্ৰণত তেওঁ পাকিস্তান গৈছিল আৰু গৃহ বিভাগে নিমন্ত্ৰণ কেতিয়া কৰে যেতিয়া কাৰোবাক ট্ৰেইনিং দিব লাগে তেতিয়াই নিমন্ত্ৰণ কৰে আৰু সেইকাৰণে তেওঁকো মই কম যে মোক নিউজ ডেনি